অৱশেষত 351 কোটি টকা ব্যয় সাপেক্ষে উদ্বোধন কৰা হ'ল অসম বিধানসভাৰ নতুন চৌহদ আৰু এই অসম বিধানসভাৰ নতুন চৌহদ উদ্বোধন কৰিলে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই আৰু মই বৰ্তমান উপস্থিত আছোঁ অসম বিধানসভা চৌহদৰ সন্মুখত আৰু আপোনালোকক কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অৱশেষত 51 বছৰৰ পিছত অসম বিধানসভাই এক স্থায়ী ঠিকনা পালে আৰু সেই দৃশ্য নতুন অসম বিধানসভা ভৱনৰ উদ্বোধনৰ পিছত এই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ভিতৰ ভাগলৈ লৈ যাম, ভিতৰ ভাগত আচলতে কেনেকুৱা পৰিৱেশ বিৰাজ কৰিছে আমি কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। বলক আমাৰ লগত আহক আপোনালোকক অসম বিধানসভা চৌহদৰ ভিতৰলৈ লৈ যাওঁ আৰু কেনেকুৱা পৰিৱেশ বিৰাজ কৰিছে ভিতৰত, কেনেকুৱা আচলতে নতুন চৌহদ বনোৱা হৈছে বা এই নতুন অসম বিধানসভাৰ নতুন ভৱনটোৰ ভিতৰ চৰা কেনেকুৱা সেয়া আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বলক মোৰ লগত। এনেদৰে আমি লাহে লাহে অসম বিধানসভাৰ নতুন ভৱনৰ ভিতৰ চৰালৈ সোমাই গ'লোঁ আৰু সোমায়েই এই দৃশ্য আপোনালোকক দেখুৱাবলৈ আমাৰ কেমেৰাত বন্দী কৰিলোঁ সমগ্ৰ ভিতৰ চৰাৰ দৃশ্য। এয়া হৈছে অসম বিধানসভাৰ নতুন ভৱনটোৰ ভিতৰ চৰাৰ দৃশ্য আৰু খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, কাৰণ আজিৰ দিনটোতেই উদ্বোধন কৰা হৈছে অসম বিধানসভাৰ নতুন ভৱন। এনেদৰে 351 কোটি টকা ব্যয় সাপেক্ষে অসম বিধানসভাৰ নতুন ভৱন উদ্বোধন কৰা হৈছে আৰু এক আটকধুনীয়া পৰিৱেশ বিৰাজ কৰিছে নতুন অসম বিধানসভা ভৱনত আৰু সেয়াৰ দৃশ্য আমি আপোনালোকক যিমান সম্ভৱ দেখুৱাইছোঁ। প্ৰায় 51 বছৰৰ পিছত অসম বিধানসভাই এক স্থায়ী ঠিকনা লাভ কৰিছে। এইবাৰ আমি লাহে লাহে আগবাঢ়িছোঁ সেই জেগাডোখৰলৈ, যি জেগাডোখৰত অসমৰ 126গৰাকী বিধায়কে বিভিন্ন সমস্যাৰ সমাধানৰ বাবে আলোচনাত বহে, য'ত বহি অসমৰ বিভিন্ন সমস্যাক লৈ বাকযুদ্ধ হয় শাসক পক্ষৰ বিৰোধী পক্ষৰ লগত, বিৰোধী পক্ষৰ শাসক পক্ষৰ লগত, য'ত বহি অসমখনক সুন্দৰভাৱে চলাই নিয়াৰ বাবে প্ৰস্তুত কৰা হয় ৰণনীতি, লোৱা হয় ডাঙৰ ডাঙৰ সিদ্ধান্ত। এতিয়া মই বৰ্তমান উপস্থিত আছোঁ সেই জেগাডোখৰত, যি জেগাডোখৰত অসমৰ চুকে কোণে থকা 126গৰাকী MLA আহি অসম বিধানসভাৰ অধিৱেশনত অংশগ্ৰহণ কৰে আৰু সেই অধিৱেশনত য'ত বহি অধিৱেশন আৰম্ভ হয়, য'ত বহি কি শাসক পক্ষ কি বিৰোধী পক্ষ দুয়োটা পক্ষৰ মাজত বিভিন্ন বিষয়বোৰক লৈ আলোচনা হয়, বিভিন্ন বিষয়বোৰক লৈ বাকযুদ্ধ হয় আৰু য'ত বহি বাকযুদ্ধ হয় সেই দৃশ্যখিনি দেখুৱাব বিচাৰিছোঁ। লাইট চাইট চব অফ হৈ আছে, তথাপিও মই যিমান দূৰ সম্ভৱ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ক'ত অধ্যক্ষ বহে আৰু বাকী MLA সকল ক'ত বহে সেই ছিটবোৰ আমি আপোনালোকক দেখুৱাম। তাৰ সমান্তৰালভাৱে পুনৰবাৰ কৈছোঁ, য'ত অসমৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন দপ্তৰৰ মন্ত্ৰী, বিভিন্ন অসমৰ 126টা সমষ্টিৰ MLA বিধায়কসকল আহি ইয়াতে বহে আৰু ইয়াতেই বাকযুদ্ধ আৰম্ভ হয় বিভিন্ন বিষয় লৈ আৰু এইখনেই সেইখন বিধানসভা, যোনখন বিধানসভাত বহি অসমৰ সমস্যাবোৰৰ সমাধান বিচৰা হয়। এইখন হৈছে সেই বিশেষ জেগাখন, যিখন জেগাত অসমৰ 126গৰাকী বিধায়ক আহি উপস্থিত হয়, কি মুখ্যমন্ত্ৰী কি বিভিন্ন দপ্তৰৰ মন্ত্ৰী বিধায়কসকল সকলো ইয়াতে বহে আৰু অসমৰ বিভিন্ন সমস্যাৰ ওপৰত বিভিন্ন ধৰণৰ আলোচনা হয়, বিভিন্ন ক্ষেত্ৰত বিভিন্ন সমস্যাৰ ক্ষেত্ৰত বাকযুদ্ধত লিপ্ত হয় শাসক পক্ষ বিৰোধী পক্ষৰ লগত, বিৰোধী পক্ষ শাসক পক্ষৰ লগত আৰু অসমৰ বিভিন্ন সমস্যাৰ সমাধান বিচৰা হয় এই জেগাডোখৰত বহি। আৰু এইখনেই হৈছে নতুন ভৱন, নতুন ভৱন আৰু এই জেগাডোখৰ হৈছে অসম বিধানসভাৰ অধ্যক্ষৰ আসন আৰু ইয়াতে অধ্যক্ষ বহিব। আচলতে আজিৰ দিনটোতে উদ্বোধন কৰা হৈছে 351 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা হৈছে এই অসম বিধানসভাৰ নতুন ভৱন আৰু নেক্সট বিধানসভাৰ অধিৱেশনৰ সময়ত ইয়াতে বহিব 126গৰাকী বিধায়ক আৰু বিভিন্ন সমস্যাৰ সমাধান বিচৰা হ'ব ইয়াতে বহি। অসমৰ 126গৰাকী বিধায়কে বহি ইয়াতে বিচাৰিব অসমৰ সমস্যাৰ সমাধান আৰু এয়া হৈছে বিধানসভাৰ এছেম্বলি হলৰ ওপৰৰ দৃশ্য। কি ধুনীয়াকৈ ডিজাইন কৰা হৈছে আচলতে সেই দৃশ্য আমি আপোনালোকক যিমান দূৰ সম্ভৱ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এতিয়া বৰ্তমান উপস্থিত আছোঁ সেই জেগাডোখৰত, যোনটো পইণ্টেৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এণ্ট্ৰি কৰিব সেই জেগাডোখৰলৈ, যি জেগাডোখৰত অসমৰ 126টা বিধানসভাৰ বিধায়কসকলে বিভিন্ন সমস্যাক লৈ সমাধানৰ বাবে বিভিন্ন সমস্যাক লৈ বাকযুদ্ধ কৰিব শাসক পক্ষৰ লগত, বাকযুদ্ধ হ'ব শাসক পক্ষৰ বিৰোধী পক্ষৰ লগত আৰু সমস্যাৰ সমাধান বিচৰা হ'ব। সেই জেগাডোখৰৰ ভিতৰত এণ্ট্ৰি কৰিব এইপিনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইটো হৈছে অনাৰেবল চিফ মিনিষ্টাৰৰ এণ্ট্ৰি পইণ্ট। এইপিনেদি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এণ্ট্ৰি কৰিব অসম বিধানসভাৰ ভিতৰ চৰাত।
এতিয়া মই আহি উপস্থিত হৈছোঁ অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিন তেখেতৰ চেম্বাৰৰ সন্মুখত আৰু তেখেতৰ ঠিক চেম্বাৰৰ ঠিক ওচৰতে অৰ্থাৎ অপজিট ছাইডত আছে অসম বিধানসভাৰ তেখেতৰ এণ্ট্ৰি পইণ্ট অৰ্থাৎ উপাধ্যক্ষৰ এণ্ট্ৰি পইণ্ট ডেপুটি স্পিকাৰ্ছ এণ্ট্ৰি বুলি লিখা আছে আৰু ইয়াতেই হৈছে এণ্ট্ৰি পইণ্ট আমি বিজুলৰ সৈতে দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই পইণ্টটোৱে এণ্ট্ৰি পইণ্ট হৈছে এই এণ্ট্ৰি পইণ্টটোৱে হৈছে অসম বিধানসভাৰ উপাধ্যক্ষৰ এণ্ট্ৰি পইণ্ট আৰু ইপিনেই সোমাব অসম বিধানসভাৰ উপাধ্যক্ষ মহোদয় বিধানসভা কক্ষত এতিয়া বৰ্তমান উপস্থিত আছোঁ অসম বিধানসভাৰ মেইন যোনটো কক্ষ মেইন যিটো এছেম্বলি মেইন যোনটো হল সেই হলটোৰ এয়া হৈছে মুখ্য প্ৰৱেশদ্বাৰ অৰ্থাৎ মূল এণ্ট্ৰি পইণ্ট হৈছে এইটো এয়া দেখিছে আপোনালোকে হাউচ এণ্ট্ৰি বুলি লিখা আছে এইটোৱেই হ'ল অসম বিধানসভা কক্ষৰ মূল প্ৰৱেশদ্বাৰ